জেহিন নমস্কাৰ বন্ধু বান্ধৱীসকল, সাগৰ নৰলৈ সীমান্ত টিপচন ভগলৈ। তো বন্ধু বান্ধৱীসকল, এছ এছ চি জি ডি এৰ 2022 ডিচেম্বৰ 10 তাৰিখৰ পৰা অনলাইন ষ্টাৰ্ট হৈ আছে। নতুনকৈ ভেকেঞ্চি আহি আছে আৰু তাত যথেষ্ট ভেকেঞ্চি আহিব। আৰু লগতে বহুতে কমেণ্ট কৰি সুধি আছিলে মোক যে মোৰ ইমান এজ হৈছে, মই দিব পাৰিম নে নাপাম, আৰু লগতে কিমান ভেকেঞ্চি আহিব, কিমান কিমান বয়স থাকিলে আপোনালোকে এপ্লাই ষ্টাৰ্ট কৰিব পাৰিব, লগতে চেষ্ট ৰানিং ৰিটাৰ্ণ কি কি পঢ়িব আপোনালোকে সকলোখিনি কৈ আছোঁ। মই 2018 দিছিলোঁ আৰু 2021 দিছোঁ মই, আৰু মোৰ তাৰ 21 ভাল মাৰ্কেই আছে, আৰু মোৰ যিখিনি এক্সপিৰিয়েঞ্চ আছে, মোৰ যিখিনি এক্সপিৰিয়েঞ্চ মই পাইছোঁ, তো সেইখিনি আজি আপোনালোকক ভালদৰে বুজাই আছোঁ। আৰু আপোনালোকে এইমতে ফ'ল' কৰিলে তো আপোনালোকে এবাউটে ৰিটেন, ফিজিকেল আৰু মেডিকেল এবাউটে পাছ কৰি যাব আপোনালোকে। আৰু লগতে এইবাৰ কম্পিটিশ্যন বহুত হাই হ'ব, আৰু কিয় হাই হ'ব মই আপোনালোকক শেষলৈ কৈ আছোঁ, গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈ চাই দেখিব। তেন্তে বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধু বান্ধৱীসকল, ফাৰ্ষ্ট আপোনালোকক কৈ দিওঁ যে 2022ৰ পৰা 2023ৰ ভিতৰত প্ৰায় 1.5 লাখমান ল'ৰা ছোৱালীৰ ৰোজগাৰ হ'ব। কাৰণ আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই সেইদিনা এটা টুইট কৰিছিলে, এইটো আপোনালোকে চাইছে, দেখা পাইছে আপোনালোকৰ স্ক্ৰীণত, তো এইটো টুইট কৰিছে। তো ইয়াত দিছে যে 1.5 লাখমান ল'ৰা ছোৱালী এপইণ্টমেণ্ট হ'বলৈ গৈ আছে 2023ৰ আগত, কাৰণ 2024ত আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ইলেকশ্যন আছে। তো তাৰে কাৰণে 2023ৰ ভিতৰতে 1.5 লাখমান ল'ৰা ছোৱালীৰ ৰোজগাৰ হ'ব। সেইকাৰণে এছ এছ চি যিমান পোষ্ট আছে বাকী, তো সেইখিনি সোনকালে ল'বলৈ কৈছে। আৰু তো এছ এছ চি জি ডিৰ আপোনালোকে জানে ইয়াৰ হায়েষ্ট পোষ্ট ক'ত থাকে, তো এছ এছ চি জি ডিত থাকে হায়েষ্ট পোষ্ট। তো তাৰে কাৰণে এইবাৰ এছ এছ চি জি ডিৰ হায়েষ্ট পোষ্ট ওলাব, হায়েষ্ট ভেকেঞ্চি ওলাব। মোৰ মতে দি 60,000-70,000 ভেকেঞ্চি আহি যাব, কাৰণটো মই কৈ আছোঁ আপোনালোকৰ শেষলৈ। আৰু লগতে এইবাৰ কম্পিটিশ্যন বহুত হাই হ'বলৈ গৈ আছে, আপোনালোকে জানিব কিয় হাই হ'বলৈ গৈ আছে, কাৰণ অগ্নিবীৰৰ কাৰণে যিমান ল'ৰা ছোৱালী আছে, তো অগ্নিবীৰটো 4 বছৰৰ কাৰণে অনলি, তো 4 বছৰৰ কাৰণে যিমান ল'ৰাই মানে কিছুমানে হয়তো মানে ভাবিব যে আমি আৰ্মিতে যাম, কিন্তু যিসকলে মানে পাৰ্মানেণ্ট জব বুলি মানে বৰ পাৰ্মানেণ্ট জব কৰিব ইচ্ছা আছে, তেনেহ'লে আপোনালোকে এছ এছ চি জিৰিত আহিব। আৰু এছ এছ চি জিৰিত আপোনালোকে 58 বছৰলৈকে আপোনালোকে দেশ সুৰক্ষা কৰিব পাৰিব, গতিকে এইটো পাৰ্মানেণ্ট জব হয় এটা। গতিকে ল'ৰা ছোৱালীসকলে এইবাৰ এছ এছ চি জিৰিটো বেছি ফ'কাচ কৰিব মোৰ মতে অগ্নিবীৰতকৈ, কাৰণ অগ্নিবীৰত 4 বছৰ কৰি তাৰে 25% ৰাখিব, তো ৰাখিব নে নাৰাখে সেইটো পিছত, কিন্তু ল'ৰা ছোৱালীসকলে এটা পাৰ্মানেণ্ট জব বিচাৰে, তো তাৰে কাৰণে এছ এছ চি জিৰিত এইবাৰ বহুতে ফ'কাচ কৰিব। তো সেইকাৰণে এইবাৰ কম্পিটিশ্যন বহুত হাই হ'ব, আৰু লগতে নিগেটিভ মাৰ্কটো আছেই এইবাৰ। তো কেনেদৰে আপোনালোকে নিগেটিভ মাৰ্কৰ পৰা বাচি থাকিব, আৰু কি কি কিতাপ পঢ়িব, আৰু এবাৰটো কেনেদৰে পাছ কৰিব, কেনেদৰে চাকৰি ল'ব, এইবাৰ আপোনালোকক কৈ আছোঁ, আপোনালোকে ভিডিঅ'টো সেইকাৰণে চাই থাকিব। তো বন্ধু বান্ধৱীসকল, এছ এছ চি জি ডিৰ ফৰ্ম ডিচেম্বৰৰ 10 তাৰিখৰ পৰা আহিব, অনলাইন ষ্টাৰ্ট হ'ব সেই দিনটোত, আৰু জানুৱাৰী 9 তাৰিখে অনলাইন ডেট চেছ হ'ব। গতিকে আপোনালোকে ভাবি নাথাকিব যে বোলে আহিবনে নাহে বা আমি পঢ়ো না নপঢ়ো, আপোনালোকে যদি চাকৰি ল'ম বুলি ভাবে তেনেহ'লে এতিয়াৰ পৰাই পঢ়িব লাগিব, কাৰণ 2 মাহ পঢ়ি আপোনালোকে চাকৰি ল'ব নোৱাৰে। জানুৱাৰী 9 তাৰিখে অনলাইন চেছ হ'ব আৰু মাৰ্চ এপ্ৰিলৰ মাহত আপোনালোকৰ ৰিটাৰ্ণ আৰম্ভ হ'ব। গতিকে আপোনালোকৰ থাকিল কেইমাহ, 2 মাহ বা 3 মাহ থাকিল, তো তাত আপোনালোকে 2 মাহ 3 মাহ পঢ়ি আপোনালোকে চাকৰি ল'ব নোৱাৰে। যদি চাকৰি ল'ম বুলি ভাবে তেনেহ'লে আপোনালোকে এতিয়াৰ পৰা আপোনালোকে পঢ়া আৰম্ভ কৰিব লাগিব। গতিকে মই কৈ আছোঁ কি কি কিতাপ পঢ়িব লাগিব, আৰু এতিয়া আহিছোঁ এজ কিমান লাগে, চেষ্ট কিমান লাগে বা ৰানিং কিমান। তো এজটো 18-23 বছৰলৈকে লাগে জেনেৰেল, আৰু অ' বি চিৰ লাগে 18-26 বছৰলৈকে, 3 বছৰ অ' বি চিৰ এক্সট্ৰা মানে বাঢ়ি যায় মানে চুট থাকে, আৰু এচ টি এছ চিৰ সকলো থাকে 18-28লৈকে। গতিকে আপোনালোকে যদি 18-23ৰ আগত তেনেহ'লে জেনেৰেল, তো মই জেনেৰেলটোৰ কথা কৈছোঁ, তেনেহ'লে আপোনালোকে অনলাইন কৰিব পাৰিব। আৰু এতিয়া হৈছে মাহটো ধৰি দিয়ে এছ এছ চি জি ডিয়ে, গতিকে মাহটো কিমান থাকিলে মানে আপোনালোকে পাব, তো মাহটো যদি আপোনালোকৰ 1 ডিচেম্বৰ বা 2 ডিচেম্বৰৰ আগত হয়, যদি 1 ডিচেম্বৰ বা 2 ডিচেম্বৰৰ পাছত যদি যদি জন্মচন আপোনালোকৰ, তেনেহ'লে আপোনালোকৰ যদি ধৰক 2000ৰ জন্মচন 1 ডিচেম্বৰৰ পিছত, তো তেতিয়া আপোনালোকে পাব। আৰু ইফালে যদি আপোনালোকৰ 1 ডিচেম্বৰ বা 2 ডিচেম্বৰ তাৰিখে যদি আপোনাৰ 23 পাৰ হৈ যায়, তেনেহ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। আৰু যদি 18 যদি নহয়ও 1 ডিচেম্বৰ বা 2 ডিচেম্বৰৰ আগত যদি হয়, তেনেহ'লে আপোনালোকৰ যদি 18 বছৰ নহয়, তো তেতিয়া আপোনালোকে এপ্লাই কৰিব নোৱাৰে। গতিকে এজটো মই কৈ দিলোঁ ডিচেম্বৰৰ 1 তাৰিখৰ পৰা ধৰিব এজটো, কাৰণ যিটো মাহত ফৰ্ম ফিল আপ হয় তো সেইটো মাহতে মানে এজটো ধৰে, হয়তো 1 ডিচেম্বৰ বা 2 ডিচেম্বৰ ধৰিব, হয়তো 31 ডিচেম্বৰ বা 30 ডিচেম্বৰ ধৰিব, তো সেইটো মাহতে এজটো ধৰে। আৰু হাইটটো লাগে 170 চেণ্টিমিটাৰ আৰু
আপোনালোকৰ যদি চেষ্টটো লাগে 80 টু 85 সেন্টিমিটাৰ আৰু কিবা অকণমান চুট থাকে আপোনালোকে সেইটো বিষয়ত মই জনাই দিম আৰু ৰানিং আপোনালোকে 5 কিলোমিটাৰ কৰিব লাগিব 5 কিলোমিটাৰ আপোনালোকে পাস কৰিব এবাৰতে আৰু 24 মিনিট টাইম বহুত টাইম দিছে আপোনালোকে প্ৰথম ৰিটেনটো গুৰুত্ব দিয়ক ৰিটেনটো পাস কৰিলে আপোনালোকে সেইখিনি ইজি পাস কৰিব তো ৰিটেনটোৱে প্ৰথম ৰিটেন হ'ব আপোনালোকৰ তাৰপিছত ফিজিকেল হ'ব তাৰপিছত মেডিকেল হ'ব আৰু পিছত ডাইৰেক্ট জয়নিং গতিকে এইখিনি প্ৰচেছ আপোনালোকে জানি লওক এছএসসি জিডিৰ এইখিনি প্ৰচেছ আৰু কবলৈ গলে এছএসসি জিডিৰ ভেকেন্সি প্ৰায় 12 মাহৰ পৰা 15 মাহৰ ভিতৰত এছএসসি জিডিৰ ভেকেন্সি কমপ্লিট হৈ যায় আপোনালোকে 15 মাহৰ পিছত বা এই ডিসেম্বৰত আহিব অনলাইন তো নেক্সট ডিসেম্বৰত আপোনালোকে ট্ৰেনিংত থাকিব যদি পাস কৰি যায় গতিকে প্ৰচেছ আপোনালোকে তেতিয়া আপোনালোকে ট্ৰেনিং পাব নেক্সট ডিসেম্বৰত আৰু এতিয়া আহিছো কি কি বুক পঢ়িব আপোনালোকে তো বুকৰ কথা কবলৈ গলে এতিয়া আপোনালোকে এইকেইখন যে দেখিছে স্ক্ৰীণত তো সেইখন বুক আপোনালোকে পঢ়ি লওক ফ্লিপকাৰ্টত আপোনালোকে এভেইলেবল আছে আপোনালোকে এইখন বুক কিনি আনক আৰু পিছত মই জনাই দিম মই কি কিখন বুক পঢ়িছিলোঁ তো মতে যে এইখন বুক আছে আপোনালোকে যদি কিনে তেনেহ'লে কিনিব পাৰিব আৰু ভালদৰে চাই থাকক এইকেইদিন আৰু লগতে অনলাইন কোর্সও মানে মই লৈছোঁ ইউটিউবত আপোনালোকে মাৰি চাই গম পাব তো এছএসসি জিডি যিখিনি আহে পেপাৰ তো সেইখিনি পেপাৰ আপোনালোকে এতিয়াৰ পৰা পঢ়া ষ্টাৰ্ট কৰক আৰু প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্যনবিলাক আপোনালোকে চাই থাকক আৰু বুকিখন আপোনালোকে চাই থাকিব আৰু মেথছ ৰিজনিং জিকে আৰু যদি হিন্দী গ্ৰামাৰ লয় আপোনালোকে বা ইংলিছ গ্ৰামাৰ যিটো লয় আপোনালোকে এইটো ল'ব পাৰিব তো বেছি একো টান নহয় প্ৰচেছটো কাৰণ ৰিটেনটো একদম ইজিয়ে কাৰণ পঢ়াখিনি আপোনালোকে সৰহে বহি পঢ়িব লাগে তো পঢ়াটো একদম ইজি আপোনালোকে এতিয়াৰ পৰা যদি গুৰুত্ব দিয়ে এতিয়াৰ পৰা যদি জোৰ লাগে দিয়ে তেতিয়াহ'লে আপোনালোকে এটা ভাল মাৰ্ক পাব আৰু লগতে এইবাৰ নিগেটিভ মাৰ্কো আছে তো তাৰে কাৰণে পূৰা তাগৰা কম্পিটিশ্যন হ'ব আৰু অগ্নিবীৰৰ কাৰণে বহুতে হয়তো খঙো কৰিব পাৰে তো সেইকাৰণে এইবাৰ এছএসসি জিডিত বেছি ফ'কাছ কৰিব কাৰণ এছএসসি জিডি আপোনালোকে 58 বছৰলৈকে চাকৰি কৰিব পাৰিব তো তাৰ কাৰণে এছএসসি জিডিটো এইবাৰ বহুত ভেকেঞ্চিও আহিব প্ৰায় 60,000 ভেকেঞ্চিও আহিব আৰু কম্পিটিশ্যন এইবাৰ বহুত হাই হ'ব আৰু 60,000 ভেকেঞ্চি কিয় আহিব যোৱাবাৰ 2018 এটা অনলাইন আছিল এছএসসি জিডি তো তাত চিআরপিএফৰ পোষ্ট আছিল প্ৰায় 20,000 পোষ্ট আছিল 19,000-20,000 পোষ্ট আছিল আৰু 2021 যেতিয়া আহিছিল এছএসসি জিডিত ভেকেঞ্চি তো তাত চিআরপিএফৰ পোষ্ট নাছিল কোনো ধৰণৰ তো তাৰে কাৰণে এইবাৰ ডাইৰেক্ট 2023ত ভেকেঞ্চি আহিব তো 22 মানে তো লাষ্টতে তো 23তে ধৰক তো 23ত ডাইৰেক্ট ভেকেঞ্চি আহিব তো প্ৰায় 4 বছৰমান গেপ হৈ গ'ল চিআরপিএফৰ ভেকেঞ্চি আহিবলৈ তো সেইকাৰণে চিআরপিএফৰ ভেকেঞ্চি প্ৰায় 20-25,000 ভেকেঞ্চি এড হৈ আহিব তো তাৰে কাৰণে এইবাৰ বহুত ডাঙৰ এটা ভেকেঞ্চি হ'ব আৰু বহুত ডাঙৰ কম্পিটিশ্যনো হ'ব তো তাৰে কাৰণে আপোনালোকে এতিয়াৰ পৰাই নিজকে প্ৰস্তুত কৰি তুলিব লাগিব নিজকে গুৰুত্ব দিব লাগিব কেনেদৰে ৰিটেনটো আপোনালোকে পাছ কৰিব পাৰিব আৰু আমাৰ অসমত ইমান কাটত নাযায় আপোনালোকৰ যদি 50 মাৰ্ক প্লাছ থাকে তেনেহ'লে 100 মাৰ্কৰ কুৱেশ্যন পেপাৰ আপোনালোকে 50 নম্বৰ ইজি পাব যদি এতিয়াৰ পৰাই পঢ়াত গুৰুত্ব দিয়ে আৰু এইকেইখন বুক আপোনালোকে কিনি ল'ব আপোনালোকৰ লাভ হ'ব নিজৰে তো বন্ধু বান্ধৱীসকল আপোনালোকক এইখিনিয়ে কথা বুজাবলৈ চেষ্টা কৰিলোঁ আৰু এতিয়া পৰে আপোনালোকে পঢ়া গুৰুত্ব দিয়ক অনলাইনটো কেতিয়া ষ্টাৰ্ট হ'ব সেইটো নাচাব যদি সেইটো চাই থাকে তেনেহ'লে একো মনত নাথাকিব আৰু লগতে পঢ়াত গুৰুত্ব নাথাকিব তো সেইকাৰণে অনলাইনটো বাদ দিয়ক মুঠতে মাৰ্চ এপ্ৰিলৰ মাহত আপোনালোকৰ ৰিটাৰ্ণ হ'ব আৰু প্ৰায় 8 মাহমান আছে তো 8 মাহ আপোনালোকক লাগিব এইখিনি টাইম তো তেতিয়াহে আপোনালোকে এটা ভাল মাৰ্ক পাব আৰু লগতে নিগেটিভ মাৰ্ক থকাৰ কাৰণে তো আপোনালোকে পঢ়িব লাগিব এতিয়াৰ পৰাই তো বেছিদিন নাই আৰু আৰু 8 মাহ আপোনালোকৰ পতকৈ যাব আৰু আৰু ভাল মাৰ্ক তোলাবলৈ চেষ্টা কৰক নিজকে বেজ দিবলৈ চেষ্টা কৰক আৰু বেলেগতকৈ কেনেকৈ আপোনালোকে 1 মাৰ্ক হ'লে বেছি পাব আপোনালোকে সেইটো চেষ্টা কৰক আৰু পিছত এছএসসি জিডিৰ ওপৰত মই ভিডিঅ' বনাই যাই থাকিম আপোনালোকে মোৰ চেনেল যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব আৰু কাষত থকা বেলেগতো অন কৰি যাব যাতে মোৰ কোনো ধৰণৰ নটিফিকেশ্যন মিছ নকৰে তেন্তে আজিলৈ আহিছোঁ ভিডিঅ' চাবলৈ ধন্যবাদ জয় হিন্দ বন্দে মাতৰম।